হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ আপোনাক সকলে ভালে আছে। আজি এটা বিশেষ ইনফৰ্মেশ্যন লৈ এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। আশা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ ইনফৰ্মেশ্যনটো হ'ল যে 2021-23 বৰ্ষৰ কাৰণে যিসকল পৰীক্ষাৰ্থীয়ে SCERTৰ আণ্ডাৰত ডি এল এড কৰাৰ কাৰণে প্ৰি টেষ্ট হোৱাৰ কথা আছিল, সেইসকলৰ টেষ্ট এক্সামটো COVID-19 কৰোনা ভাইৰাছৰ কাৰণে পষ্টপ'ন কৰা হৈছিল। আৰু সেইসকল পৰীক্ষাৰ্থীৰ কাৰণে নতুনকৈ আৰু অৰ্ডাৰ আহিছে যে 19 ছেপ্টেম্বৰ তাৰিখে এই প্ৰি এণ্ট্ৰেঞ্চ টেষ্ট এক্সামটো অনুষ্ঠিত হ'ব। গতিকে সেইসকল পৰীক্ষাৰ্থীৰ কাৰণে মই এই ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ, যিসকল পৰীক্ষাৰ্থীয়ে আবেদন কৰিছিল যিয়ে SCERTৰ আণ্ডাৰত হ'বলগীয়া প্ৰি এণ্ড টেষ্ট ডি এল এডৰ কাৰণে অপেক্ষা কৰিছিল, সেইসকলৰ কাৰণে এটি গুৰুত্বপূৰ্ণ খবৰ। আহি থকা 19 ছেপ্টেম্বৰ এই এক্সামটো অনুষ্ঠিত হ'ব। আৰু এই অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ কাৰণে আপোনালোকে 12 ছেপ্টেম্বৰৰ পৰা এডমিট বোৰ্ড ডাউনলোড কৰিব লাগিব। আৰু যিসকলে এই ইনফৰ্মেশ্যনটো পোৱা নাছিল তেওঁলোকৰ কাৰণে মই এই ভিডিঅ'টোৰ জৰিয়তে জনাব বিচাৰিছোঁ। আপোনালোকে এডমিট বোৰ্ড SCERTৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব লাগিব। আৰু প্ৰত্যেকেই এইটো জনা দৰকাৰ যে এই এক্সামটো খুব গুৰুত্বপূৰ্ণ এক্সাম, কিয়নো এই এক্সামটো যিয়ে ছাকচেছ হ'ব পাৰিব তেতিয়াহে ডি এল এড কৰিব পাৰিব। আৰু যিসকলে এই খবৰটো পোৱা নাই, মই ভাবোঁ প্ৰত্যেকেই শ্বেয়াৰ কৰিব, কিয়নো প্ৰত্যেকে আশা কৰি এই এক্সামটোৰ কাৰণে এপ্লাই কৰিছিল। আৰু সেই COVID-19 কৰোণা ভাইৰাছ কিছু সামকতাৰ কাৰণে SCERTয়ে 19 ছেপ্টেম্বৰ এই এক্সামটো পাতিবলৈ লৈছে। আৰু ৱেবছাইটত 12 তাৰিখৰ পৰা আপোনালোকৰ এডমিটবোৰ উপলব্ধ হ'ব। আপোনালোকে এডমিট ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে যেতিয়া অনলাইন কৰিছিল সেই সময়ত পোৱা এপ্লিকেশ্যন নম্বৰটো লাগিব আৰু আপোনালোকৰ ডেট অফ বাৰ্থটো লাগিব। এই দুটা নম্বৰ বহোৱাৰ পিছত আপোনালোকৰ এডমিটখন আহি যাব আৰু আপোনালোকে পৰীক্ষা দিব পাৰিব। এডমিট অবিহনে আপোনালোকে পৰীক্ষা দিব নোৱাৰিব। গতিকে যিসকলে এই ভিডিঅ'টো চাইছে সেইসকলে আশা কৰিম শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই খবৰটো পায় আৰু পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব পাৰে। এতিয়া আপোনালোকৰ মাজত এমাহ সময় আছে, এই এমাহ ভিতৰত আপোনালোকে বহুতো প্ৰস্তুতি চলাব পাৰিব। আৰু আশা কৰিম আপোনালোকে ভালদৰে পঢ়ি এই এক্সামটোত উত্তীৰ্ণ হৈ ডি এল এড কোৰ্চটো সম্পূৰ্ণ কৰিব পাৰিব। আৰু এই ডি এল এড কোৰ্চটো সম্পূৰ্ণ কৰাৰ পিছতে আপোনালোকে ভৱিষ্যতে টেট পৰীক্ষা অনুষ্ঠিত হ'লে আপোনালোকে টেট পৰীক্ষাত বহিব পাৰিব আৰু টেট পৰীক্ষাত পাছ কৰাৰ পিছত একক শিক্ষক হ'ব পাৰিব। এতিয়া মুহূৰ্তে কথা হ'ল যে আপোনালোকৰ কাৰণে এই এক্সামটো খুব গুৰুত্বপূৰ্ণ, গতিকে মই ভাবোঁ আপোনালোকে এতিয়াৰ পৰা ভালদৰে পঢ়া শুনা কৰি আগন্তুক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই যাওক। অলিম্পিকৰ খবৰবোৰ ভালদৰে চাওক, জি কে চাওক, বিজ্ঞানৰ প্ৰশ্নোত্তৰবোৰ চাওক, 1-ৰ পৰা 8-মানলৈকে কিতাপবোৰ ভালদৰে পঢ়ি লওক, ইংৰাজী গ্ৰামাৰবোৰ চাওক, অসমীয়া গ্ৰামাৰবোৰ চাওক। এনেকৈ আপোনালোকে ভালদৰে প্ৰস্তুতি চলাই আগন্তুক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাওক আৰু ভালদৰে এক্সামটো দিয়ক, যাতে আপোনালোকে এই এক্সামত বেছি মাৰ্ক লৈ এই ডি এল এড প্ৰি এণ্ড টেষ্টটো পাছ কৰি কিনে ডি এল এড কৰিব পাৰে। আৰু মই ভাবোঁ এই ডি এল এডটো কৰিলে আপোনালোকে বহু কথা শিকিব পাৰিব, জীৱনৰ কাৰণে বহুত মূল্যৱান বস্তু এই ডি এল এডৰ জৰিয়তে শিকিব পাৰিব। ময়ো এনেকৈ ডি এল এড পাছ কৰি বহুতো কথা শিকিব পাৰিছিলোঁ। এটা কথা হ'ল, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব আৰু ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। যদি নতুনকৈ ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইব কৰি দিব, যাতে মই আপোনালোকক এই পৰীক্ষাৰ বিষয়ে আকৌ ইনফৰ্মেশ্যন দিলে আপোনালোকে পাই থাকে। গতিকে বন্ধুসকল, এইটোৱেই আছিল আপোনালোকৰ আগবঢ়াব বিচৰা ইনফৰ্মেশ্যন। ভিডিঅ'টো চাই কেনে পেলাই কমেণ্ট কৰিব। তো আজিলৈ সামৰণি মাৰিছোঁ, ধন্যবাদ।